ফাইনেন্সিয়েল প্লেনিং আজিৰ তাৰিখত আপোনাৰ মোৰ সকলোকে এটা সিম্পল টু প্লেন আৰু সিম্পল টু এক্সিকিউট ফাইনেন্সিয়েল প্লেনিংৰ অতিকে প্ৰয়োজনীয়। বহু ক্ষেত্ৰত দেখা যায় যে সমাজত বহু ব্যক্তিৰ সঠিক ফাইনেন্সিয়েল প্লেনিং নথকাৰ বাবে বিপদৰ সময়ত তেওঁলোক বহুত কিবা থাকিও কিন্তু একো নথকা হয়। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই আপোনালোকক কিদৰে এটি সঠিক ফাইনেন্সিয়েল প্লেনিং আপোনালোকে কৰিব পাৰিব তাৰ বিষয়ে আপোনালোকক ক'ম। আজিৰ ভিডিঅ'টো খুবেই নলেজেবল আৰু ইণ্টাৰেষ্টিং হ'ব। আশা কৰিম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। আপোনালোক যদি মোৰ চেনেলত নতুন তেনেহ'লে এনে ধৰণৰ ভিডিঅ' নিয়মীয়াকৈ চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলটো বজাই দিব। তেনেহ'লে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ। ফাইনেন্সিয়েল প্লেনিং বুলি ক'লে আমি কি বুজো যে সঠিক বিত্তীয় ব্যৱস্থাপনা, যে আপুনি মই যিমান টকা ইনকাম কৰোঁ সেই ইনকাম কৰা টকাখিনি কেনেদৰে আমি খটুৱাম সেয়াই হৈছে বিত্তীয় ব্যৱস্থাপনা। বেসিক ফাইনেন্সিয়েল প্লেনিংৰ ফাৰ্ষ্ট ষ্টেপটোৱে হৈছে ইমাৰ্জেন্সি ফাণ্ড। বন্ধুসকল, আপোনালোকে মাহেকীয়া যিমান ইনকাম কৰে কমেও তাৰ 6 গুণৰ এটি ইমাৰ্জেন্সি ফাণ্ড আপুনি ইমাৰ্জেন্সি সিচুৱেশ্যনত সকাহ পাবৰ বাবে আছুতীয়াকৈ ৰাখি থ'ব। এই ইমাৰ্জেন্সি ফাণ্ডটোৱে আপুনি বিভিন্ন সময়ত সন্মুখীন হোৱা ইমাৰ্জেন্সি সিচুৱেশ্যনত আপোনাক বহুতখিনি সহায় কৰিব। ষ্টেপ নম্বৰ 2, বেসিক ফাইনেন্সিয়েল প্লেনিংৰ সেকেন্ড ষ্টেপটো হৈছে যে আপুনি যদি ঘৰখনৰ মূল ইনকাম কৰা ব্যক্তি তেতিয়াহ'লে আপুনি এটা টাৰ্ম লাইফ ইন্সুৰেন্স কভাৰ কিন্তু নিশ্চয় লওক। আপুনি যদি ঘৰখনৰ মূল ইনকাম কৰা আৰু আপোনাৰ তলত বহুতখিনি যদি মেম্বাৰ আছে, আপোনাৰ ডিপেন্ডেবল যদি বহুতখিনি আছে, তেতিয়াহ'লে আপুনি আপোনাৰ বাৰ্ষিক যিমান টকা আয় কৰে কমেও তাৰ 10ৰ পৰা 20 গুণ কভাৰেজৰ এটি টাৰ্ম লাইফ ইন্সুৰেন্স কভাৰ কিন্তু ল'বই লাগিব। ধৰি লওক আপুনি যদি বাৰ্ষিক 5 লাখ টকাৰ ইনকাম কৰে তেতিয়াহ'লে 50 লাখৰ পৰা 1 কোটি টকালৈকে আপুনি এটি টাৰ্ম লাইফ কভাৰেজ লওক। আপোনাৰ যদি বয়স 25ৰ পৰা 30 বছৰ আৰু আপুনি যদি এজন নন স্মোকাৰ হয় তেতিয়াহ'লে 50 লাখৰ পৰা 1 কোটি টকাৰ এটি টাৰ্ম লাইফ ইন্সুৰেন্সৰ এনুৱেল প্ৰিমিয়াম 5ৰ পৰা 7,000 টকাৰ ভিতৰত হ'ব পাৰে। গতিকে আপুনি সেকেন্ড ষ্টেপৰ জৰিয়তে এটি টাৰ্ম লাইফ ইন্সুৰেন্স কভাৰ কিন্তু নিশ্চয় ল'ব। টাৰ্ম ইন্সুৰেন্স কি আৰু ইয়াৰ এডভান্টেজ কি, বেনিফিট কি, এই সকলোখিনি কথা জানিবৰ বাবে আই বুটামত গৈ ভিডিঅ'টো চাব পাৰে। ষ্টেপ নম্বৰ 3, বেসিক ফাইনেন্সিয়েল প্লেনিংৰ অতি প্ৰয়োজনীয় এটি ষ্টেপ হৈছে যে আপুনি আপোনাৰ পৰিয়ালৰ সকলো সদস্যৰ বাবে হেল্থ কভাৰেজ কিন্তু ল'ব লাগিব। এই হেল্থ কভাৰেজ কি? বিভিন্ন সময়ত আপুনি সন্মুখীন হোৱা বেমাৰ আজাৰবিলাকৰ যিখিনি খৰচ সেই খৰচখিনি ঘূৰাই পাবৰ বাবে বা ফ্ৰী অফ কষ্টত ট্ৰিটমেণ্ট কৰিবৰ বাবে আপুনি হেল্থ ইন্সুৰেন্স কভাৰেজ লোৱাটো অতি প্ৰয়োজন। আপোনাৰ ঘৰখনৰ প্ৰতিজন মেম্বাৰৰ বাবে কমেও 2ৰ পৰা 3 লাখ টকাৰ হেল্থ ইন্সুৰেন্স কভাৰেজ আপুনি ৰেডি কৰি ৰাখক। এই হেল্থ ইন্সুৰেন্স কভাৰেজ আপুনি ফেমিলি ফ্লোটাৰ আৰু মাল্টি ইণ্ডিভিজুৱেল এই দুই ধৰণৰ ল'ব পাৰে। আপুনি কেনেদৰে এটা বেষ্ট হেল্থ ইন্সুৰেন্স পলিচি বা প্লেন সিলেক্ট কৰিব পাৰে তাৰ বিষয়ে আমাৰ চেনেলত ইতিমধ্যে ভিডিঅ' আপলোড কৰা আছে, আপুনি আই বুটামত গৈ চাব পাৰে। ফেমিলি ফ্লোটাৰ প্লেনত গোটেই পৰিয়ালটোৰ বাবে এটা ফিক্স কভাৰেজ থাকিব, কিন্তু মাল্টি ইণ্ডিভিজুৱেল প্লেনত প্ৰতিজন মেম্বাৰৰ বাবে সেপাৰেটলি কভাৰেজ থাকিব। অৰ্থাৎ আপোনাৰ পৰিয়ালত যদি 5জন মেম্বাৰ আছে তেতিয়াহ'লে আপুনি ফেমিলি ফ্লোটাৰ প্লেনত কমেও 10 লাখ টকাৰ কভাৰেজ লওক, আৰু যদি মাল্টি ইণ্ডিভিজুৱেল প্লেন লয় তেতিয়াহ'লে প্ৰতিজনৰ বাবে কমেও 2ৰ পৰা 3 লাখ টকাকৈ কভাৰেজ ৰেডি কৰি ৰাখক। ষ্টেপ নম্বৰ 4, চতুৰ্থ ষ্টেপটো হৈছে ফাইনেন্সিয়েল প্লেনিংৰ অতিকে গুৰুত্বপূৰ্ণ। যদিও বা ইয়াক চতুৰ্থ ষ্টেপত ৰখা হৈছে, চতুৰ্থ স্তৰত ৰখা হৈছে, ইয়াৰো কিন্তু গুৰুত্ব অপৰিসীম। এই 4th ষ্টেপটো হৈছে আপুনি আপোনাৰ পৰিয়ালৰ যিমান কেইজন ইনকাম কৰা ব্যক্তি আছে সকলো কেইজনৰে লাইফ ইন্সুৰেন্স কভাৰেজ লওক। আজিকালি দেখা যায় যে কিছু পৰিয়ালৰ কোনো ব্যক্তিৰে লাইফ ইন্সুৰেন্স কভাৰেজ নাই, কিন্তু আন কিছু পৰিয়ালৰ আকৌ একেবাৰে সৰু বেবিটোৰ পৰা একেবাৰে জ্যেষ্ঠজনৰ সকলোৰে লাইফ ইন্সুৰেন্স আছে। এনেদৰেও লাইফ ইন্সুৰেন্সৰ প্ৰয়োজন নাই। যিমান কেইজন ইনকাম কৰা ব্যক্তি আছে সেই আটাইকেইজনৰ সাফিচিয়েন্ট লাইফ ইন্সুৰেন্স কভাৰেজ থাকিব লাগে। বাকি সকলৰ বাবে আপুনি যদি সেভিংস পাৰপজত বা ইনভেষ্টমেন্ট পাৰপজত যদি লাইফ ইন্সুৰেন্স ল'ম বুলি ভাবিছে তেতিয়াহ'লে সেইটো এটা বেলেগ বিষয়। গতিকে এই 4টা ষ্টেপৰ দ্বাৰা আপুনি বেসিক ফাইনেন্সিয়েল প্লেনিংৰ প্ৰথম স্তৰটোত ভৰি দিব পাৰে। এই আটাইখিনি কাম কৰাৰ পিছত অৰ্থাৎ এই 4টা ষ্টেপ আপুনি যদি কৰিলে তেতিয়াহ'লে আপোনাৰ হাতত যদি
কিছু অংশ টকা বাকি থাকি গৈছে তেতিয়াহ'লে আপুনি সেইখিনি টকা সেভিংস বা ইনভেষ্টমেন্ট কৰাৰ কথা চিন্তা কৰিব পাৰে কিন্তু সেভিংস বা ইনভেষ্টমেন্ট কেনেদৰে কৰিব সেভিংস ইনভেষ্টমেন্টৰ কি ওয়ে আছে মিন্স আছে তাৰ ওপৰত খুব সোনকালে আপোনালোকে ভিডিঅ' পাব গতিকে আজি ভিডিঅ'টো ইমানেই আশা কৰিছো আপোনালোকে ভিডিঅ'টোৰ পৰা কিবা নহয় কিবা এটা কথা শিকিব পাৰিলে যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব আপোনাৰ কলিগ ফ্ৰেণ্ড সাৰ্কেল ৰিলেটিভছ আদি সঠিক ফাইনেন্সিয়েল প্লেনিংৰ বিষয়ে জনাবৰ বাবে ভিডিঅ'টো WhatsApp ফেচবুকত শ্বেয়াৰ কৰিব আৰু যদি আপোনালোকৰ কিবা কনফিউজন আছে বেসিক ফাইনেন্সিয়েল প্লেনিংৰ ওপৰত তেতিয়াহ'লে তলৰ কমেন্ট বক্সত গৈ মোক কমেন্ট কৰিব পাৰে কাৰণ মই সকলোৰে কমেন্ট ইন্ডিভিজুৱেলি পঢ়ি চাম গতিকে আজিলৈ ইমানেই থ্যাংক ইউ